মানে এবার বিজেপির বিরুদ্ধে আমার বিরোধী ঐক্য মঞ্চর প্রত্যেকজন প্রার্থীর কারণে আমি অসমীয়া জাতিয়ে এবার দেহ মন উজাড়ি লাগিব লাগিব। কারণ এখন হল অসমীয়া জাতি ভার্সেছ দিল্লির যুদ্ধ। যদি বিজেপি পুনের জয়ী হয় অসমের পর বেশি সিট জিকাই লো যাব পারে তেতিয়াহলে তেওঁলোকে অসমৰ ওপৰ যিকোনো কাম কৰিবলৈ সক্ষম হব অসমৰ বিৰুদ্ধে। আজি কা কেনেকৈ জাপি দিলে আমি সকলোৱে দেখিছোঁ। যদি আকৌ যদি কা জাপি দিয়াৰ পাছতো যদি আমি আকৌ ইয়াৰ পৰা প্ৰাৰ্থীবিলাকক জিকাই দিওঁ বিজেপিক জিকাই দিওঁ তেতিয়াহ'লেতো তেওঁলোক আৰু মূৰৰ ওপৰত উঠি ল'ব অসমীয়া জাতিৰ। গতিকে এই মুহূৰ্তত মই সেইকাৰণে স্পষ্টভাৱে কৈছোঁ যে আমাৰ বিৰোধী ঐক্য মঞ্চৰ আটাইকেইজন প্ৰাৰ্থীৰ কাৰণে মই প্ৰত্যেকটো সময়তে এই সময়খিনি বেলেগ কাম নকৰোঁ আৰু কেৱল আমাৰ বিৰোধী ঐক্য মঞ্চৰ কাৰণে প্ৰচাৰ কৰিম আৰু বিশেষভাৱে প্ৰচাৰ কৰিম গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈৰ কাৰণে। গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈৰ কাৰণে বিশেষভাৱে প্ৰচাৰ কৰিম। উজনি অসমত মোৰ ঘৰ, মোৰ নিজৰ ঘৰ যোৰহাটত, আপোনাৰ মোৰ সমষ্টি হ'ল শিৱসাগৰ, শিৱসাগৰৰ কাষতে ডিব্ৰুগড়। গতিকে সেই অঞ্চলটোত থাকি লৈ 24 ঘণ্টা দিনে ৰাতিয়ে কেৱল লুৰিণজ্যোতি গগৈ, গৌৰৱ গগৈ আৰু সমগ্ৰ অসমৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীবিলাকৰ কাৰণে প্ৰচাৰ কৰি ফুৰিম। গৌৰৱ গগৈক একদম 100% জিকিব আৰু লুৰিণজ্যোতি গগৈ জিকিব। বৰপেটা লোকসভা সমষ্টিৰ কাৰণে CPIM দলৰ মনোৰঞ্জন তালুকদাৰৰ কাৰণে প্ৰাৰ্থিত্ব এৰি দিবৰ কাৰণে কংগ্ৰেছ দলক মই বিনম্ৰভাৱে অনুৰোধ জনাই আহিছোঁ। কংগ্ৰেছ দলক ইতিমধ্যে সেই কথাখিনি ধুনীয়াকৈ কোৱা হৈছে, কেইবাবাৰো আলোচনা বিলোচনা কৰা হৈছে আৰু এতিয়া সেইকাৰণে CPIM আৰু কংগ্ৰেছ দল দুয়োটাৰ মাজত আলোচনা বিলোচনা চলি আছে। আশা কৰোঁ আমি বৰপেটা লোকসভা সমষ্টিটো আমি মনোৰঞ্জন তালুকদাৰ সৰ্বসন্মত প্ৰাৰ্থীৰূপে CPIMক সৰ্বসন্মত প্ৰাৰ্থীৰূপে পামগৈ আৰু যদি পাওঁ তেতিয়াহ'লে ময়ো তাতো 24 ঘণ্টা দিবলৈ চেষ্টা কৰিম।